অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি আমাৰ এখন দলীয় সভাত তেখেতৰ বক্তব্যত যিকেইটা গুৰুত্বপূৰ্ণ ঘোষণা তেখেতৰ মনৰ সিদ্ধান্তৰ কথা জনাইছে এইখিনিয়ে আচলতে খুব গুৰুত্বপূৰ্ণ কথা তাৰ ভিতৰত অন্যতম এটা ঘোষণা তেখেতে কৰিছে যে লাভ জিহাদৰ ওপৰত আজি লাভ জিহাদ লাভ জিহাদৰ নামত অসমত অসম ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ততো হৈছে কিন্তু আমি অসমৰ কথাকে যদি স্পেচিয়েলি কওঁ অসমত ইতিমধ্যে বিভিন্ন জাতি জনগোষ্ঠী বিশেষকৈ জনগো জন জনজাতীয় আৰু অন্যান্য জাতি জনগোষ্ঠীৰ বহু ছোৱালী ইছলাম ধৰ্মীয় বহু ল'ৰাই হিন্দু নাম লৈ তেওঁলোকে মুছলমানৰ নামটো নলয় হিন্দু নাম লৈ পেলাই তেওঁলোকে ছদ্মবেশী এজন প্ৰেমিক ৰূপে লাভ জিহাদত তেওঁলোকে জড়িত হৈ পৰে আৰু ছোৱালীজনীক তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰলোভন দি হিন্দু মানুহ বুলি কৈ হিন্দু ছোৱালীজনীক বিয়া কৰাই লয় আৰু বিয়া কৰাই পেলাই যদি ভালে কুশলে জীৱন যাপন কৰি থাকিলেহেঁতেন তেতিয়াও হয়তো কোনো মাতৃপিত্বেয়ে বহুত বেছি অসুবিধা নাপালে হয় কম কম সংখ্যকে অসুবিধা পালে হয় কিন্তু বহুতে নাপালেওহেতেন কিন্তু বিয়া পতাৰ পাছত লভ জিহাদৰ নামত সেই ছোৱালীজনীক নি কোনোবা বেচালয়ত বিক্ৰী কৰি দিয়ে কোনোবা হোটেলত বিক্ৰী কৰি দিয়ে কোনোবা কাৰখানাত বিক্ৰী কৰি দিয়ে এইটো কাৰণে আচলতে এটা উচিত পদক্ষেপৰ প্ৰয়োজন হৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো ঘোষণা কৰিছে যে লভ জিহাদৰ ওপৰত জড়িতসকলক যাৱজ্জীৱন কাৰাদণ্ড বিহাৰ এটা যি আইন অনাৰ কথা ভাবিছে এইটো খুব মই আদৰণি জনাইছোঁ মই অসমৰ এজন নাগৰিক হিচাপে কেৱল বিধায়ক হিচাপে নহয় কাৰণ আজি কিছুদিনৰ আগতে মোৰ ঘৰৰ ওচৰৰ মৰাণত মোৰ ঘৰৰ ওচৰত কাম কৰিবলৈ অহা এগৰাকী মিস্ত্ৰী মিয়া মিস্ত্ৰীয়ে সেই যিঘৰ মানুহত আছিলে তাতে ভাড়া থকা অসমীয়া ছোৱালী এজনীক সহজ হ'ল দুখীয়া পৰিয়ালৰ প্ৰায় ছোৱালীজনীক ঠগি চৈধ্য বছৰীয়া ছোৱালীজনীক ঠগি থৈ গুচি গ'ল যে আজি পৰ্যন্ত ছোৱালীজনীক কোনো সুসূত্ৰ উলিয়াব পৰা নাই গতিকে এইবিলাক বিভিন্ন সময়ত বিভিন্ন বা বাতৰি আহি আছে আৰু এইটো মোৰ একেবাৰে সাক্ষু ঘটনা গতিকে এনেকুৱা ধৰণৰ ঘটনাবিলাক ৰোধ কৰিবলৈ হ'লে এই লাভ জিহাদৰ ওপৰত এখন উচিত আইন অনাটো প্ৰয়োজন মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি সিদ্ধান্ত লৈছে মই আদৰণি জনাইছো গতিকে এইটোতো এইটো এটা খুব অন্যতম সিদ্ধান্ত হ'ব যদিহেতু আমি অসম বিধানসভাত এখন যদি আইন এখন প্ৰণয়ন কৰি ল'ব পৰা যায় আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব সঠিক সময়ত সঠিক সিদ্ধান্ত লৈছে কাৰণ তেখেতৰ চিন্তাটোৱে হৈছে অসমীয়া জাতি মাটি ভেটি সংস্কৃতি ৰক্ষাৰ তেওঁ যি পন লৈ বিজেপিৰ নেতৃত্বত যিখন চৰকাৰ তেখেতে গঠন কৰিলে এই জাতি মাটি ভেটি সংস্কৃতি অসমীয়াৰ জনজীৱনক জাতীয় জীৱনক ৰক্ষা কৰাৰ যি দায়িত্ব এই দায়িত্ব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া পালন কৰিবৰ কাৰণে গৈ আছে তাৰ কাৰণে যদি নতুন ভূমি নীতি যদি কিবা মানে ল'ব লাগে বা নতুন যদি লেণ্ড এক্ট কিবা বনাব লাগে পাৰ্মিশ্যন বা কিবা আইন মানে যিখিনি মাটি বিক্ৰী ক্ষেত্ৰত যিটো বা কিনিবৰ ক্ষেত্ৰত যিটো মানে এটা অনুমতি ল'ব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে সেই অনুমতিটো চি এম অফিচৰ পৰা ল'ব লাগিব আৰু আমি অতি আনন্দিত হৈছোঁ কাৰণ আজি গোৱালপাৰা জিলাখন স্পেচিয়েলি উল্লেখ কৰাৰ কাৰণেতো মই আৰু আনন্দিত হৈছোঁ কাৰণ নামনি অসমত আমাৰ খিলঞ্জীয়া যিবিলাক ভূমিপুত্ৰ যিবিলাক জনজাতীয় যিবিলাক মানুহ আছিলে আনকি কোচ ৰাজবংশীসকল তাত থকা নাৰ্ছ যোগীসকল তাত থকা তিৱা ৰাভা এই যিসকল বড়ো ইত্যাদি ইত্যাদি খিলঞ্জীয়া মানুহৰ যি অৱস্থা হৈছে নামনি অসমত এইটো আপোনালোকে নেদেখিলে কিন্তু অনুভৱ কৰিব নোৱাৰিব মই এচেম্বলি টীমত বিভিন্ন সময়ত এইবিলাক অধ্যয়নৰ কাৰণে আমি গৈছো যাওঁতে দেখিছোঁ যে অসমীয়া খিলঞ্জীয়া ভূমিপুত্ৰসকল তাত একেবাৰে ভূমিহীন হৈ গুচি গৈছে এডোখৰ মাটিৰ দাম যদি পাঁচ লাখ টকা তাত দহ লাখ টকা দিও কিনিবৰ কাৰণে মিয়া সাজু হৈ থাকে আৰু তাৰ যোগেদি কি হৈছে আমাৰ খিলঞ্জীয়া মানুহবিলাক একেবাৰে বেঘৰ হৈ গুচি গৈছে মানুহক লোভ বিভিন্ন ধৰণৰ প্ৰলোভন দি পেলাই মাটি বাৰী ক্ৰয় কৰি আমাক মানুহবিলাকক বেঘৰ কৰি দিছে গতিকে এই ভূমিহীন মানুহবিলাকৰ কোনে দায়িত্ব ল'ব খিলঞ্জীয়াবিলাক যদি অসমতেই ভূমিপুত্ৰসকলে যদি অসমত ভূমিহীন হৈ যায় তেতিয়াহ'লে এইখন চৰকাৰ নিশ্চয় বহি নাথাকিব কাৰণ অসমৰ খিলঞ্জীয়াসকলক ভূমি দান কৰি জাতি মাটি ভেটি ৰক্ষাৰ পন লৈ এখন চৰকাৰে আমি শপতগ্ৰহণ কৰিছিলোঁ আৰু সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সিদ্ধান্তক মই আদৰণি জনাইছো নামনি অসমৰ কেৱল গোৱালপাৰাই নহয় গোটেইকেইখন জিলাতেই হ'ব লাগে যাতে আমাৰ হিন্দু মানুহৰ কোনো মানুহে মাটি কিনিবলৈ যাওঁতে বা বিক্ৰী কৰিবলৈ যাওঁতে অন্তত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অফিচৰ পৰা যাতে এটা অনুমতি লয়ন্তঃ অনুমতি লোৱা মানে কি পৰীক্ষা নিৰীক্ষা কৰি বস্তুটো চাব মানুহজনে আচলতে কি কাৰণে মাটি বিকিছে যদি বিকিব লগা বিশেষ থাকে ত অনুমতি প্ৰদান কৰিব কিন্তু সাধাৰণতে প্ৰলোভনত পৰি যদি কোনোবাই বিক্ৰী কৰে নিশ্চয় সেই মাটি বিক্ৰী কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা নিশ্চয় হাক দিব বা এইটো বাধা প্ৰদান কৰিব আৰু সেইটো আজি প্ৰয়োজনীয় আৰু প্ৰাসংগিক হৈ পৰিছে চাওক অসমীয়া অধিকাৰ আজৰি আনিবৰ কাৰণেতো এখন চৰকাৰ সৃষ্টি হৈছিলে দুহেজাৰ ষোল্ল চনৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বৰ বিজেপি চৰকাৰ আৰু দুহেজাৰ একৈছ চনত ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ এখন বিজেপি চৰকাৰ এই দুয়োটা কাৰ্যকালত দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে কিন্তু খিলঞ্জীয়া ভূমিপুত্ৰ আৰু অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰ সদায় যেতিয়া জীয়াই ৰাখিব পাৰি তাৰ কাৰণেই দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে পনলৈ কাম কৰিছে আৰু ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তাতকৈ একো পাগৰলৈ গৈ তেখেতে প্ৰত্যেকগৰাকী অসমীয়াৰ স্বাধিকাৰ নিশ্চিত কৰিব কাৰণে অসমৰ জাতি মাটি ভেটি সংস্কৃতি খিলঞ্জীয়া মানুহৰ যাতে স্বাধিকাৰ ৰক্ষা পৰে খিলঞ্জীয়া জাতি মাটি ভেটি যাতে ৰক্ষা পৰে তাৰ কাৰণে এই মুখ্যমন্ত্ৰী ডাঙৰীয়া এইখিনি পদক্ষেপ লৈছে আৰু তেখেতে স্পেচিয়েলি আজিৰ সভাত এটা কথা ঘোষণা কৰিছে যে অসমত যিমানবিলাক নতুনকৈ নিয়োগ হ'ব এই নিয়োগবিলাকত যাতে কোনো বহিৰাগত মানুহ কোনোবা বাহিৰা দেশৰ পৰা আহি ইয়াত আত্ম সংস্থাপন লৈ থকা বা মনে মনে থকা সেইবিলাক মানুহে যাতে প্ৰৱজনকাৰী কোনো মানুহে যাতে ইয়াত চাকৰি ল'ব নোৱাৰে কোনো বিদেশী মানুহে যাতে ইয়াত চাকৰি ল'ব নোৱাৰে অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলে যাতে প্ৰথমতে অধিকাৰখিনি পায় তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যৱস্থা কৰাৰ যি সিদ্ধান্ত লৈছে এইটোক খুব আমি আন্তৰিকতা আদৰণি জনাইছোঁ আৰু অসমৰ খিলঞ্জীয়াসকলৰ ভূমিৰ অধিকাৰ মাটিৰ অধিকাৰ ৰক্ষা কৰাটো খুব দৰকাৰ আৰু বিশেষকৈ জনজাতীয়সকলৰ বাবে তেখেতে বেল্ট ব্লক সৃষ্টি কৰিবৰ কাৰণে যি সিদ্ধান্ত লৈছে আগন্তুক দিনত সেইখিনি কাৰ্যকৰী কৰক মই বিধায়ক হিচাপে তেখেতৰ লগত যিমানখিনি আমি সহযোগ কৰিব পাৰি আমি সেইখিনি সকলোখিনি সহযোগিতা আমি তেখেতক আগবঢ়াম